ৰজাৰ ফেডাৰৰ নামটো আপোনালোকে সকলোৱে শুনিছে, দ্য গ্ৰেট টেনিছ লেজেণ্ড, যোনে 20টা গ্ৰেণ্ড শ্লেম জিকিছিল। তেওঁ জীৱনত যিমান পইণ্টছ খেলিছিল, পইণ্টছ মানে এভৰি ছিংগল পইণ্ট ইজ দ্য স্মলেষ্ট ইউনিট অফ এ টেনিছ মেটচ। তেওঁ নিজৰ খেলৰ শেষৰ সময়ত কৈছিল যে তেওঁ জীৱনৰ 50% পইণ্টেই হাৰিছিল। এইটো এটা বহুত ডাঙৰ লেচন আছে আমাৰ কাৰণে, যে আমি এভৰি ছেকেণ্ড ষ্টেপত হয়তো আমি বিচৰা নিচিনা ৰিজাল্ট নাপাব পাৰোঁ, কিন্তু ষ্টিল উই শ্বুড কিপ ষ্ট্ৰাইভিং। দ্য নেক্সট পইণ্ট ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট। তেনেকৈ আপোনালোকৰ কাৰণেও নেক্সট মমেণ্ট ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট। আজি মই যেতিয়া নিউজ পেপাৰ এনালাইচিছৰ আৰম্ভণি কৰিছিলোঁ, মই ভবা নাছিলোঁ মই আজি এনৰেগাৰ কথা পঢ়িম বা ক্ৰিটিকেল মিনাৰেলছৰ কথা পঢ়িম বা টোকামাকৰ ওপৰত পঢ়িম, কিন্তু সেইখিনি আজি আপোনালোকৰ লগত আলোচনা প্ৰচেছটো আৰম্ভ কৰাৰ পিছত মই এইখিনি বস্তু এবজৰ্ভ কৰিছোঁ আৰু আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ আহিছোঁ। চ' সদায় সেই উদ্যমটো ৰাখিব লাগে, সেই জোচটো ৰাখিব লাগে যে আমি নতুন বস্তু শিকিম, নতুন বস্তু এপ্লাই কৰিম আৰু ফাইট কৰি যাম ফৰ এভৰি ছিংগল পইণ্ট। চ' ফেডাৰাৰে 50% পইণ্ট জিকিয়ে বা 50% পইণ্ট হাৰি পেলাই তেওঁ ৱৰ্ল্ড নাম্বাৰ 1 আৰু আনপ্ৰেচিডেণ্টেড প্লেয়াৰ হৈছিল। আপোনালোকে হয়তো 60-70% পইণ্ট হাৰিব লাগিব পাৰে লাইফত, বাট ষ্টিল সেই জোচটো হেৰুৱাই নিদিব যে ইনস্পাইট অফ অনলি উইনিং 20-30% of your efforts, still you can reach a desired level. চ' আৰু পলম নকৰি আজিৰ কাৰেণ্ট এফেয়াৰ্ছ আমি আৰম্ভ কৰোঁ। আজি 30 জানুৱাৰী 2025। আজিৰ যিটো প্ৰথম নিউজ হয় সেইটো হৈছে ৰিগাৰ্ডিং MGNREGA, মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট। বহুত ডাঙৰ এটা ছ'চিয়েল লেজিছলেশ্যন। আমাৰ ইয়াতে যিটো লিগেল ৰাইট টু ৱৰ্ক সেইটো ইনচিয়ৰ কৰে এই এক্টখনে। 20 বছৰ হৈ গ'ল, 2005 প্ৰথমতে আহিছিলে। মাজতে কিছুমান কণ্টেক্সত নিউজত আছিল। এটা আছিলে আপোনাৰ ৱেষ্ট বেংগলৰ ক্ষেত্ৰত এটা কণ্ট্ৰভাৰ্চি হৈছিল যে ৱেষ্ট বেংগলে কৈছিল যে 3 বছৰ ধৰি ফাণ্ড দিয়া নাই। চ' সেইটো আমি এক্সপ্ল'ৰ কৰিম কিয় হৈছে সেইটো ইভেণ্ট। তাৰোপৰিও ফাণ্ড বাজেটৰ ক্ষেত্ৰত নিউজত আছে যে বাজেট এল'কেশ্যন আফটাৰ ক'ভিড কমি আহিছে, ফাণ্ডিঙৰ ইছ্যুজ আহিছে। চ' এনেকুৱা ধৰক ৱেজ ডিলে হৈছে বা ৱেজবিলাক ছাফিচিয়েণ্ট ইনফ্লেশ্যন ইণ্ডেক্সড হৈ থকা নাই, ইউ কেন চে ছাফিচিয়েণ্ট ৱেজ পোৱা নাই মানুহে যিটো পাব লাগে। চ' এনে ক্ষেত্ৰত ইট ইজ ভেৰি ইম্পৰ্টেণ্ট আমি এই স্কিমটো আকৌ এবাৰ ভালকৈ চাওঁ। চ' লেটছ লুক এট ইট। প্ৰথমতে তাৰ প্ৰভিজনছখিনি আমি ভালকৈ জানিব লাগিল। ইট গিভছ 100 days অফ আনস্কিল্ড ৱৰ্ক। আনস্কিল্ড আপোনাৰ কোনো কাৰিকৰী বেকগ্ৰাউণ্ড দৰকাৰ নাই। আনস্কিল্ড লেবাৰক এইটো ইনচেণ্টিভাইজ কৰে বা টাৰ্গেট কৰে। ন' ডাউট তাতে স্কিল্ড লেবাৰো থাকিব পাৰে, ছেমি স্কিল্ড লেবাৰো থাকিব পাৰে বেলেগ ক্ষেত্ৰত, বাট মেইন টাৰ্গেটটো হৈছে আনস্কিল্ড। ছেকেণ্ড কথা, ৰুৰেল স্কিম হয়। চ' এইটো গাঁও অঞ্চলত, চহৰৰ কাৰণে নহয়। 3 নম্বৰ কথা, হাউচ হোল্ডটোক ইউনিট হিচাপে লৈছে, ৰুৰেল ফেমিলিক ইউনিট হিচাপে লৈছে। ত' যিকোনো ৰুৰেল হাউচ হোল্ডৰ যিকোনো এডাল্ট মেম্বাৰ, চ' পৰীক্ষাত হয়তো আপোনাক দিব পাৰে যে বিল' পভাৰ্টি লাইনৰ মানুহৰ কাৰণেহে হয় বা বোলে SC ST OBCৰ কাৰণে হয়। নহয়, এনেকুৱা কোনো ৰেষ্ট্ৰিকশ্যন নাই। এভৰি ৰুৰেল হাউচ হোল্ডৰ এডাল্ট মেম্বাৰে স্কিমত আহিব পাৰে। তাৰোপৰিও ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত দ্য মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্ট আৰু ষ্টেটে ইমপ্লিমেণ্ট কৰিব। জেণ্ডাৰ জাষ্টিছৰ এটা ছিগনিফিকেণ্ট ইছ্যু আছে। কি হয় যে ইয়াতে প্ৰায়ৰিটাইজ কৰে ওমেন লেড হাউচ হোল্ড, বা এইটো এনকাৰেজ কৰে যে মাইকী মানুহ পাৰ্টিচিপেট কৰাটো। 1/3 অফ দ্য ৱৰ্ক ফ'ৰ্চ ইজ ছাপ'জ টু বি ওমেন ইন দিছ। ইমপ্লিমেণ্টেশ্যনৰ আৰু এটা কথা কওঁ, বিৰাট ইম্পৰ্টেণ্ট ৰোল আছে আমাৰ আৰ্টিকল 243 যিটো বডি আছে গ্ৰাম সভা, তাৰ বহুত ইম্পৰ্টেণ্ট ৰোল আছে। গ্ৰাম সভাই প্ৰজেক্টছবিলাক কি হ'ব সেইখিনি প্ৰথমতে আইডেণ্টিফাই চিলেক্ট কৰিব, সেই এপ্ৰুভেলটো কৰিব গ্ৰাম পঞ্চায়তে। চ' এটা লোকেল লেভেল ইমপ্লিমেণ্টেশ্যনৰ প্ৰভিজন আছে। চেণ্ট্ৰেলি 265টা ডিজাইৰেবল প্ৰজেক্ট ডিচাইড হৈ আছে। চ' সেইকেইটাৰ ভিতৰতে ব্ৰডলি গ্ৰাম সভাই চিলেক্ট কৰে।
আটাইতকৈ চেঞ্চিটিভ কথাটো হৈছে ফাণ্ডিঙৰ ক্ষেত্ৰত কি হৈ আছে কথাটো চেণ্ট্ৰেল গভৰ্ণমেণ্টে আনস্কিল্ড লেবাৰৰ ৱেজৰ 100% ফাণ্ড কৰিব আৰু মেটেৰিয়েল কষ্টৰ 75%। এতিয়া মেটেৰিয়েল কষ্ট মানে কি ধৰক আপুনি এটা মানে এনেকুৱা এটা প্ৰজেক্ট লৈছে যে এটা ৱাটাৰশ্বেড মেনেজমেণ্ট প্ৰজেক্ট বা এটা মানে ডিগিং অফ এ পণ্ড অৰ ডিগিং অফ এ ৱাটাৰ বডি ইন এ ভিলেজ। তেনেকুৱা ক্ষেত্ৰত লেবাৰ কষ্টটো টোটেলি চেণ্টাৰে দিব। তাৰোপৰিও যদি তাত কিবা ছেমি স্কিল্ড লেবাৰ থাকে যে ছাপ'জ কোনোবা এজন ছুপাৰভাইজাৰ হ'ব, সেইটো তেওঁৰ ৱেজটো তেতিয়া মেটেৰিয়েল কষ্টত ধৰিব। মন কৰিব গোটেই কষ্ট ষ্ট্ৰাকচাৰটো 60:40 ৰেচিঅ'ত ভগাইছে। 60 উইল বি ৱেজ এণ্ড 40 উইল বি মেটেৰিয়েল। আৰু এই মেটেৰিয়েলতে এটা ৱেজ কম্পনেণ্টটো আছে কাৰ ছেমি স্কিল্ড আৰু স্কিল্ড লেবাৰৰ। ইয়াত আনস্কিল্ড লেবাৰ্ছ এইটো। চ' অভিয়াছলি ৱেজ কম্পনেণ্টটো বেছি, সেইটো কাৰণে ক্ৰিটিচাইজো হয়। বহুতে কৈছে ইট ইজ নট এ ভেৰি এফিচিয়েণ্ট ৱে অফ মানে ডিষ্ট্ৰিবিউটিং অৰ এনচিউৰিং ডেট ৱেলফেয়াৰ বেনিফিটছ ইজ গিভেন। আমাৰ এই এতিয়াৰ 16 ফাইনেন্স কমিশ্যনৰ যিজন চেয়াৰমেন কোন হয় বাৰু জানেনে আপোনালোকে? অৰবিন্দ পানাগৰিয়া। তেওঁ কৈছে যে ইট ইজ নট এ ভেৰি এফিচিয়েণ্ট ৱে। চিমিলাৰলি জগদীশ ভগৱতীয়েও এইটো বহুত ক্ৰিটিচাইজ কৰিছে, ইকনমিষ্ট জগদীশ ভগৱতী। আৰু দ্য কোৱালিটি অফ ৰুৰেল এছেট ক্ৰিয়েটেড ইজ অলছ' কুৱেশ্যনেবল। বাট মন কৰিব এই স্কিমটোৰ উদ্দেশ্যটো মানে প্ৰথম টাৰ্গেটটো হৈছে পভাৰ্টি এলিভিয়েশ্যন, ছেকেণ্ড কথা হৈছে ছাষ্টেইনেবল লাইভলিহুড ক্ৰিয়েট কৰা আৰু কাইণ্ড অফ এটা ইক'লজিকেলি ছাষ্টেইনেবল এছেটছ ক্ৰিয়েট কৰা। ত' তেনে ক্ষেত্ৰত ইট হেজ ডান কুৱাইট ৱেল। আজি পেপাৰত আৰু এটা ইণ্টাৰেষ্টিং ষ্টাডি দিছে। 1991 আমাৰ ৰিফৰ্মছ হৈছিল। 1991 পৰা 2023লৈকে 3টা ফেজত ভগোৱা হৈছে। তাৰে যিটো মাজৰ ফেজ মানে 2004 পৰা 2011 সেই সময়ত ইণ্ডিয়াৰ ইকনমিক গ্ৰ'থ ৱাজ কুৱাইট গুড আৰু ইনইকুৱেলিটি যদিও আছিল তথাপি দ্য কনজাম্পশ্যন লেভেল অফ ৰুৰেল পপুলেশ্যন ইনক্ৰিজড কুৱাইট এ লট। এটা মেজৰ ৰিজন আছিল তাতে দ্য ছাপৰ্ট অফ স্কিমছ লাইক MGNREGA। চ' ইয়াৰ ইম্পেক্টটো আমি ইণ্ডিয়াখন গোটেই ঘূৰিলেহে গম পাওঁ যে একচুৱেল প্ৰেক্টিকেল কি। আমি অকল ওপৰতে থিয়ৰী বনাই থাকিলে গম নাপাওঁ। ভাৰত দৰ্শন সেইটো কাৰণে ইম্পৰ্টেণ্ট। আই থিংক অসম দৰ্শনো এনেকুৱা টাইপ আপোনালোকক দিব লাগে, আপোনালোকে ACS অফিচাৰ APS অফিচাৰ হৈ গ'লে। দিয়ে নে নিদিয়ে নাজানো দেই, আই থিংক নিদিয়ে। এতিয়া তাৰ পিছত কথাটো আহিলে যে MGNREGAৰ আৰু এটা কথা মই ক'বলৈ থাকিলে যে ৱেজ যিটো হয় MGNREGA ডেট ইজ লিংক টু কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স এগ্ৰিকালচাৰেল লেবাৰ। আপোনালোকে জানে কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স যিটো হয় সেইটো 4টা টাইপৰ আছে। এটা হৈছে আপোনাৰ ইণ্ডাষ্ট্ৰিয়েল ৱৰ্কাৰ, এটা এগ্ৰিকালচাৰেল লেবাৰ, এটা ৰুৰেল লেবাৰ। এই 3টা আকৌ উলিয়াই মিনিষ্ট্ৰী অফ লেবাৰে। 4 নম্বৰটো হৈছে CPI অল ইণ্ডিয়া বা ৰুৰেল এণ্ড আৰ্বান বেলেগকৈ। সেইটো মানে নন মেনুৱেল এমপ্লয়িজবিলাকৰ ক্ষেত্ৰত উলিয়াই, যিখিনি নন মেনুৱেল ৱৰ্কত লাগি আছে সেইটো উলিয়াই আপোনাৰ চেণ্ট্ৰেল ষ্টেটিষ্টিকেল অফিচ অফ মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰাম ইমপ্লিমেণ্টেশ্যন। এতিয়া একৰ্ডিং টু এক্সপাৰ্টছ MGNREGA ৱেজটো CPI ৰুৰেলৰ লগত লিংকড হ'ব লাগে, বাট এতিয়া কিহৰ লগত লিংকড হৈ আছে? CPI এগ্ৰিকালচাৰেল লেবাৰ। বেলেগ বেলেগ কিয় হয় এইটো আমাৰ যদিও এটা মানে এই টপিকটোৰ বিষয় নহয়, মই থুলমূলকৈ কৈ দিওঁ। বিভিন্ন পপুলেশ্যন গ্ৰুপৰ কনজাম্পশ্যন পেটাৰ্ণ একেই নহয়। এগ্ৰিকালচাৰ লেবাৰ এজনে যি বস্তু ডিমাণ্ড কৰিব ইণ্ডাষ্ট্ৰিয়েল ৱৰ্কাৰ এজনে সেইটো ডিমাণ্ড নকৰিব পাৰে। ইণ্ডাষ্ট্ৰিয়েল ৱৰ্কাৰজন যিহেতু আৰ্বান ছেটিং এটাত থাকিব। চ' সেইটো যাতে বেলেগ বেলেগৰ নিডছটো একমোডেট কৰি পেলাই ইনফ্লেশ্যন মেজাৰ হয় সেইটো কাৰণে এইকেইটা বেলেগ বেলেগকৈ আছে। চ' ডেট ইজ দ্য আইডিয়া। এতিয়া কনচিডাৰিং দ্য চেলেঞ্জেছ, বিভিন্ন কৰাপশ্যনৰ চাৰ্জেছ থাকে, ধৰক বোগাছ এটেণ্ডেঞ্চ, বোগাছ ৱৰ্কৰ কথাও থাকে। দেয়াৰ ৱাজ এ কমিটি কনষ্টিটিউটেড। দেট কমিটিজ নেম ইজ ইম্পৰ্টেণ্ট, অমৰজিৎ সিনহা পেনেল। হোৱাট ডিড দে ৰেকমেণ্ড? 2023 তেওঁলোকে ৰেকমেণ্ডেশ্যনত কৈছে যে য়েছ দেৰ ইজ এ নিড টু ইনক্ৰিজ ৱেজেছ, য়েছ দেৰ ইজ এ নিড টু ইনক্ৰিজ দ্য নাম্বাৰ অফ ডেইজ, 100 ডেইজতকৈ ওপৰত দিয়া কথা কৈছে। তাৰ উপৰিও তেওঁলোকে কৈছে যে কিছুমান মানে ইমপ্লিমেণ্টেশ্যন লেভেলতো আমি কিছুমান বস্তু ডাটা ড্ৰিভেন এছেছমেণ্ট এটা কৰিব লাগিব। কৈছে ওৱান চাইজ ফিটছ অল উইল নট ৱৰ্ক, উই হেভ টু ক্ৰিয়েট ডিপ্ৰাইভেশ্যন ইণ্ডিকেটৰ্ছ চ' ডেট যিবিলাক জেগাত ধৰক আজি এতিয়া গুজৰাটৰ নিচিনা জেগাত য'ত ইণ্ডাষ্ট্ৰিজ আছে মৰলেছ মহাৰাষ্ট্ৰ গুজৰাট, তাতে যিটো ডিমাণ্ড হ'ব কামৰ
সেইটো বিহাৰ ইউপিতকৈ কম হ'ব। চ' তাতে নেচাৰ অফ ৱৰ্ক উইল বি অবভিয়াছলি হেজ টু বি ডিজাইন ডিফাৰেণ্টলি কম্পেয়াৰ্ড টু এ বেকৱাৰ্ড ষ্টেট লাইক ইউ পি বিহাৰ আৰু আছাম ফৰ ডেট মেটাৰ। চ' সেনেকুৱা কিছুমান ৰিজনেল ভেৰিয়েশ্যনছক এড্ৰেছ কৰিবলৈ কৈছে। আৰু এটা ইম্পৰ্টেণ্ট কথা, এই স্কিমটো ডিমাণ্ড ড্ৰিভেন স্কিম বুলি কয়। ডিমাণ্ড ড্ৰিভেন স্কিমত কি থাকে যে যদিও বাজেটত এটা টাৰ্গেট ভেলিউ দিয়া থাকে ইমান টকা, বাট ষ্টিল যেতিয়া পিছত যদি তাৰ নিড আহে তেতিয়াহ'লে বেছড অন দ্য ডিমাণ্ড এইটো বঢ়াব পাৰে। লাষ্ট কেইবছৰত দেখা গৈছে কোনো এডিশ্যনেল গ্ৰাণ্ট তেনেকৈ দিয়া হোৱা নাই। এতিয়া বহু ক্ষেত্ৰত এইটো হৈছে ৱেজ ডিলে হৈছে বা মানে এই ডাটাবিলাক প্ৰপাৰলি এছেছমেণ্ট হোৱা নাই বা অভাৰঅল ৰুৰেল ডিমাণ্ড সেইটোৱে ছাপ্ৰেছ হৈ যোৱা বুলি বুজাইছে, বাট একচুৱেলি সেইটো নহয়। দেৰ ইজ ডিমাণ্ড ফৰ দিছ। ক'ভিডৰ সময়তে আমি দেখা পালোঁ ইট প্ৰুভ টু বি এ লাইফ লাইন। ক'ভিডৰ সময়ত কি হৈছিলে, ইয়াৰ মানে ছেফটি নেট হিচাপে MGNREGA আছিলে, যিখিনি মাইগ্ৰেণ্ট লেবাৰ ঘৰলৈ ঘূৰি গৈছিলে। চ' সেই তেনেস্থলত ইমান এটা ছিগনিফিকেণ্ট স্কিম, আৰু গভমেণ্টে যদিও এনেকুৱা এক্সপাৰ্টে কোনোবাই কয় যে এইটো ৱেষ্টেজ অফ মানি হৈ আছে, বাট আপোনালোকে চাব এই যে কমিটিটো গঠন কৰিছিল তাতে গভমেণ্টে ক্লিয়াৰলি কৈছে যে টাৰ্ম অফ ৰেফাৰেঞ্চত এইটো কোৱা নাই যে এইটো বন্ধ কৰিব লাগে নেকি, এইটো কোৱা নাই। হাউ টু মেক ইট more effective. Government also realize its potential as a poverty alleviating tool and livelihood improving tool. So that is why it's a very significant scheme. 20 years হৈ গ'ল, আমাৰ কাৰণে এইটো comprehensively জানাটো দৰকাৰী পৰীক্ষা পাৰ্সপেক্টিভত। Next news, again very important scheme, 2024 ফেব্ৰুৱাৰীত লঞ্চ হোৱা স্কিম, টাৰ্গেট 2026-27 নামটো হৈছে PM Surya Ghar স্কিম। চিম্পল কথা, গভমেণ্টে ছাবচিডি দিব, আপোনাৰ ছাদ এখন লাগিব, ইউ নিড টু হেভ এ ৰুফ টু ইনষ্টল চ'লাৰ পেনেলছ। গভমেণ্টে এটা ছাবচিডাইজ কৰিব। কি বেচিছত ছাবচিডাইজ কৰিব? যদি ইউনিটটো 1 কিলোৱাটৰ পৰা 2 কিলোৱাটৰ ভিতৰত আছে তেতিয়াহ'লে গভমেণ্টে কৰিব আপোনাৰ এৰাউণ্ড 60%। যদি 2ৰ পৰা 3লৈ আছে তেতিয়া 40% এণ্ড এবভ। চ' এইটো হিচাপত এটা ছাবচিডি স্কিম হয় গভমেণ্টৰ। নেট মিটাৰিঙৰ কনচেপ্টটোও আছে। নেট মিটাৰিং মানে কি? আইডিয়া ইজ আপুনি আপোনাৰ ঘৰৰ ছাদত জেনেৰেট কৰিব, সেই পাৱাৰটো আপোনাৰ মিটাৰৰ লগত কানেক্টেড হৈ থাকিব। চ' আপুনি যদি কনজিউম যিমান কৰিছে সেইটো যদি কম হয় আপোনাৰ জেনেৰেশ্যনতকৈ, আপুনি যিমান জেনেৰেট কৰে, দেন ইউ উইল গেট দ্য এডভান্টেজ ডেট মানি উইল বি ক্ৰেডিটেড টু ইউৰ একাউণ্ট মানে কি, আপোনাৰ যিটো মিটাৰত ক্ৰেডিট হৈ থাকিব সেইটো ইউনিট এজ গুড এজ আপুনি ইলেক্ট্ৰিচিটি বৰ্ডক বেচা নিচিনা হ'ব। চ' সেই এডভান্টেজটোও দিব কানেক্টিং টু দ্য central grid, or you can say power grid. That is important, but this is a very important scheme. Renewable energy ক্ষেত্ৰতো green transition, energy transitionৰ কথা কওঁ, এইবিলাকত ইম্পৰ্টেণ্ট হয়। নেক্সট, চাইনাত নিউজত আছে এটা আৰ্টিফিচিয়েল ছানৰ কথা আহিছে। আৰ্টিফিচিয়েল ছান মানে কি? ডোণ্ট মানে বি মিছলেড, ইট ইজ জাষ্ট প্লেইনলি ফিউজন ৰিয়েকশ্যন। নিউক্লিয়াৰ ৰিয়েক্টৰ দুটা টাইপৰ থাকে, এটা ফিছন, এটা ফিউজন। ফিছনত কি হয়, আমাৰ নৰ্মেল ৰিয়েক্টৰ্ছবিলাকত নিউক্লিয়াছটো ব্ৰেকডাউন হয়, ব্ৰেকডাউন হোৱাৰ কাৰণে এনাৰ্জি ইমিট হয়, ডেট এনাৰ্জি ইজ ইউজ ফৰ ভেৰিয়াছ পাৰ্পাছ, বি ইট এ বম্ব, বি ইট ইলেক্ট্ৰিচিটি অৰ আদাৰ এক্টিভিটিজ। এতিয়া এইটোত কি হৈছে, ইট ইজ দ্য উল্টা মানে কি, ইয়াতে নিউক্লিয়াছটো নেভাঙে, দুটা নিউক্লিয়াছ মানে লগ হয়, হাইড্ৰজেনৰ হাইড্ৰজেনৰ মানে হায়াৰ আইচটপছ অফ হাইড্ৰজেন আৰ কম্বাইণ্ড, আৰু কম্বিনেশ্যনটোৰ কাৰণে যিটো এনাৰ্জি ফৰ্ম হয়। চ' এইটো বেচিকেলি যিটো প্ৰিন্সিপলত আমাৰ সূৰ্যৰ নিচিনা বিভিন্ন ষ্টাৰ যিটো প্ৰিন্সিপলত এনাৰ্জি ছাষ্টেইন কৰে, অৰ ফৰ একচুৱেলি আমি সূৰ্যৰ এনাৰ্জিটোৱেতো আমাৰ লাইফ ছাষ্টেইন কৰে ন। চ' দ্য হোল ইউ কেন চে দ্য চ'ৰ্চ এনাৰ্জি অফ লাইফ ডেট ইজ শ্বট টু বি হাৰ্নেছড। এতিয়া প্ৰব্লেমটো কি হয়, ইমান চিম্পল থিয়ৰী এটা কিয় এক্সিকিউট হোৱা নাই? এইটোতো আজি 70-80 বছৰ হৈ গ'ল এইটোৰ বিষয়ে মানে প্ৰথম ৰিচাৰ্চ আৰম্ভ হোৱাৰ পৰা। ইয়াৰ কাৰণটো হৈছে যে এই ৰিয়েকশ্যনটো কৰিবলৈ বহুত বেছি টেম্পাৰেচাৰ লাগে, আৰু বহুত বেছি টেম্পাৰেচাৰত যিটো পৰিস্থিতি সৃষ্টি হয় সেইটো আমাৰ ফ'ৰ্থ ষ্টেট অফ মেটাৰ। এনেই ষ্টেট অফ মেটাৰ আমি সৰুতে কি বুলি পঢ়িছিলোঁ? ছলিড, লিকুইড আৰু গেছ। 4 নম্বৰ ষ্টেট অফ মেটাৰ এটাও আছে, সেইটোৰ নাম কি? প্লাজমা ষ্টেট। প্লাজমাত কি হয়, তেতিয়া সেইটো এটা আয়নাইজড ষ্টেট, যেতিয়া এটমছবিলাক আয়ন ফৰ্মত থাকে, পজিটিভ নিগেটিভ আয়নছৰ ফৰ্ম।
থাকে। এতিয়া কি হয়, সেনেকুৱা এটা বহুত আনষ্টেবল মিডিয়াম এটা ক্ৰিয়েট কৰে। ইয়াত চাইনাত কি কৰিছে, এই ৰিয়েক্টৰটোৰ চাৰিও ছাইডে মানে সেই য'ত প্লাজমাটো ক্ৰিয়েট হৈ গ'ল সেইটোৰ চাৰিও ছাইডে মেগনেটিক ৱালছ দি পেলাই প্লাজমাটোক ডাইৰেক্ট কৰিছে। এতিয়া এই এক্টিভিটিটো, এই এক্সপেৰিমেণ্টটোৰ থ্ৰু দি ৰেকৰ্ড হৈছে যে 1000 ছেকেণ্ডৰ কাৰণে মানে 17 মিনিটৰ কাৰণে এই প্লাজমা ষ্টেটটো ছাষ্টেইন হৈছে। আগতে ৰেকৰ্ডটো আছিলে 400 ছেকেণ্ডছ। চ' এতিয়াও একো প্ৰডাক্টিভ কমাৰ্চিয়েল ইউজ বা এইবিলাকতো বহুত দূৰতে আছে। প্ৰথম আমি সেই প্লাজমা ষ্টেটটো হাৰ্নেছ কৰিব লাগিল, তাৰপিছত সেইটোৰ পৰা আমি এনাৰ্জিটো কণ্ট্ৰল কৰি পেলাই আমাৰ লেজিটিমেট ইউজৰ কাৰণে আমি ডাইৰেক্ট কৰিব পাৰোঁ। চ' এইটো এটা ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট। মন কৰিবলগীয়া কথা, ইণ্ডিয়াটো টকামাকৰ মানে যিটো আৰ্টিফিচিয়েল ছানৰ কনচেপ্টটো বহুত আগতে আছে। 1988তে এইটো গুজৰাটত এখন প্লাজমা ইনষ্টিটিউট আছে, তাতে এইটোৰ এটা প্ৰিমিটিভ আইডিয়াছ কিছুমান আহিছে। আদিত্য যিটো বুলি কওঁ, আদিত্য 1, ডেট মিছন ইজ এছ'চিয়েটেড অৰিজিনছে এটা আদিত্য L1 বেলেগ আকৌ। আদিত্য L1 এইটো চ'লাৰ হেৰিয়ত আমি পঠাইছিলোঁ, চ'লাৰ অবজাৰভেটৰী হিচাপে লাগৰাঞ্জ পইণ্ট 1ত। কিন্তু আদিত্য টকামাক এটা হয় ইণ্ডিয়াৰ, ঠিক আছে। চ' এই চাইনাৰ প্ৰজেক্টটোৰ নাম চাইনা ইষ্ট ৰিয়েক্টৰ। ইয়াৰ ফিউচাৰ পটেঞ্চিয়েল অভিয়াছলি এনাৰ্জি একদম কম লয়, প্ৰডাকশ্যন প্ৰচেছত বস্তুও কম লয়, আৰু এমিশ্যন নাই, ৱেষ্টেজ নাই। আমাৰ এতিয়া ধৰক ভোপাল গেছ ট্ৰেজেডিৰ পিছত যিবিলাক ৱেষ্ট লৈ পেলাই যিবিলাক ইছ্যুজ আহে, বা যিকোনো চাৰ্নবিলত আমি এইবিলাক পাওঁ, চ' অল দ'জ থিংছ আৰ নেগেটেড। চ' ক্লাইমেট ক্ৰাইচিছ, এনাৰ্জি ক্ৰাইচিছৰ ক্ষেত্ৰত ইট কেন বি এ বিগ চলিউশ্যন। নেক্সট, নেশ্যনেল ক্ৰিটিকেল মিনাৰেলছ মিছন। এতিয়া ক্ৰিটিকেল মিনাৰেলছ মিছন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হেজ ডিক্লেয়াৰ্ড ইট, কেবিনেট হেজ এপ্ৰুভড ইট। কিমান টকাৰ, এৰাউণ্ড 3000 crore মানৰ হয়। লেট মি চেক, ইট ইজ 34,300 crores। 7 বছৰীয়া প্ৰগ্ৰেম এটা। টাৰ্গেটটো কি, যে ইউ ক্ৰিয়েট এ প্ৰপাৰ ছাপৰ্টিভ ইক'চিষ্টেম চ' ডেট ইউ কেন হাৰ্নেছ দ্য ক্ৰিটিকেল মিনাৰেলছ। এতিয়া প্ৰথম কথা আহিল, আপোনালোকৰ মনত আহিব কি হয় ক্ৰিটিকেল মিনাৰেলছ। এনেকুৱা কিছুমান মিনাৰেল যিবিলাকে আমাৰ এতিয়া মডাৰ্ণ ফাউণ্ডেশ্যনেল যিবিলাক টেকন'লজিজ আছে, টেকন'লজি মানে বি ইট ইউৰ মোবাইল ফোন, বি ইট ইউৰ টিভি, বি ইট ইউৰ ইলেক্ট্ৰনিক্স, চবতে যিটো লাগে। আৰু ক্ৰিটিকেল, ৱাই দিছ টাৰ্ম ক্ৰিটিকেল ইজ ইউজড? ক্ৰিটিকেল দুটা কাৰণে ইউজ হৈছে। বিকজ এই মিনাৰেলছবিলাক যদি নহয়, তেতিয়াহ'লে আমাৰ ইকনমিত ইম্পেক্ট কৰিব, আৰু আমাৰ যিটো ছাপ্লাই ছাইড মানে ছাপ্লাই শ্বকছ কিছুমান ক্ৰিয়েট কৰিব। কাৰণ বেলেগ মিনাৰেলছ নাথাকিলেও আমাৰ সিমান ডাঙৰ লছ নহয়, যিমান এইবিলাক মিনাৰেলছ নাথাকিলে হ'ব। সেইটো কাৰণে ইট বিকামছ ভেৰি ক্ৰিটিকেল। কেতিয়াবা আপোনালোকে পেপাৰ পত্ৰে পাব পাৰে ৰেয়াৰ আৰ্থ, চাইনাত বহুত আছে, নিউজত থাকে। ৰেয়াৰ আৰ্থ মানে এক্সট্ৰেক্ট কৰিবলৈ দিগদাৰ যিবিলাক, সেইবিলাকো ক্ৰিটিকেল মিনাৰেলছতে পৰে। এতিয়া এনেস্থলত ইণ্ডিয়া কি ছেল্ফ ছাফিচিয়েণ্ট নেকি? নহয়। এতিয়া ছ'লাৰ এনাৰ্জিৰ ক্ষেত্ৰতে আমাক যিবিলাক ধৰক নিকেল, লিথিয়াম, এতিয়া ইলেক্ট্ৰিক বেটাৰী, EV মিছনৰ ক্ষেত্ৰত এইবিলাক লাগে, এইবিলাকো আমাৰ নাই। ইনফেক্ট আপোনালোকে এটা গ্ৰাফ চালে গম পাব, এইটো চাওক, লিথিয়াম আমি 100% ইম্পৰ্ট কৰোঁ, কোবাল্ট 100% ইম্পৰ্ট কৰোঁ, নিকেল এইটো গভৰ্ণমেণ্টৰ ডাটা হয়, মিনিষ্ট্ৰী অফ মাইন্সৰ। চ' এইবিলাক দেখিছে নাই, 100% ইম্পৰ্ট কৰোঁ। চ' গভৰ্ণমেণ্ট হেজ ৰাইটলি ৰিয়েলাইজ দ্য ইম্পৰ্টেণ্ট necessity of creating a sustainable supply chain for critical minerals, so they have devised or come up with this new plan. চ' তাতে এপ্লিকেশ্যনটো আমি জানোৱেই। আৰু আমি যে কৈ আছোঁ এনাৰ্জি ট্ৰানজিশ্যন হ'ব, আমি এতিয়া কোলৰ পৰা আমি গ্ৰীণ এনাৰ্জিলৈ যাম। কেনেকৈ যাম যদি এইবিলাক মানে ইণ্টাৰমিডিয়েট মাধ্যমটো নাথাকে? ইণ্টাৰমিডিয়েট মিডিয়াম ইজ হোৱাট? দিছ ক্ৰিটিকেল মিনাৰেলছ। চ' ইট ইজ ভেৰি এচেঞ্চিয়েল এণ্ড ভেৰি ইম্পৰ্টেণ্ট for our energy security and economic security as well. So that's it for today. Thank you.